ধন্যবাদ জ্ঞাপন কৰিছো প্ৰাঞ্জল বৰা সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আমি পুনৰ এবাৰ উল্লেখ কৰি দিব বিচাৰিছো, আজিৰ ৰাজ্যিক বিজেপিৰ কোৰ কমিটিৰ এখন গুৰুত্বপূৰ্ণ বৈঠক আছে। সন্ধিয়া 6 বজাৰ পৰা এই বৈঠক অনুষ্ঠিত হ'ব অটল বিহাৰী বাজপেয়ী ভৱনত। বিজেপিত দেখা দিয়া শেহতীয়া অসন্তুষ্টি সন্দৰ্ভত আলোচনা হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। লোকসভা নিৰ্বাচনৰ ৰণকৌশলক লৈও আলোচনা হ'ব। বৈঠকত উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী সৰ্বানন্দ সোণোৱাল। ইয়াৰ উপৰি উপস্থিত থাকিব বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা, সাংগঠনিক সাধাৰণ সম্পাদক ৰবীন্দ্ৰ ৰাজু। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।